সাবস্ক্রাইব কৰিব আমাৰ চেনেল আৰু লগতে ঘণ্টিটো দবাই দিব। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ পঢ়াবলৈ গ'লে। আপোনালোকে কিজানি মোৰ বেকচাইডে দেখিছে যে আজি মই ব্লগিং কিহবৰ বনাম। নিশ্চয় আপোনাৰ গম পাইছে যে আজি আমি ব্লগিং বনাম টি গাৰ্ডেনৰ ওপৰত। এইখন টি গাৰ্ডেনৰ নাম কি মই নকওঁ, আপোনালোকে নাম নিশ্চয় ক'ব লাগিব যে এইখন টি গাৰ্ডেন কিহৰ টি গাৰ্ডেন আৰু কোন ঠাইৰ টি গাৰ্ডেন। ঠিক আছে বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভণি কৰাৰ আগতে কওঁ যে আপোনালোকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ আমাৰ যিটো চেনেল আপুনি ছাবস্ক্ৰাইব কৰি লওক। ঠিক আছে বন্ধুসকল, আৰম্ভ কৰোঁ ভিডিঅ'টো। এইটো যোৰহাটৰ কোন ঠাই টি গাৰ্ডেন হয় সেই মানুহে কৈ দিছোঁ। যোৰহাটৰ এইটো কোন ঠাই টি গাৰ্ডেন হয় আপোনালোকে নিশ্চয় গম পাব, আৰু যোনে গম নাপায় সেইবোৰ আপোনালোকে নিশ্চয় মোক কমেণ্ট কৰি জনাব যে যোৰহাটৰ কোন ঠাই টি গাৰ্ডেন হয়। ঠিক আছে বন্ধুসকল, মই আপোনাক অলপমান ৰাস্তাটো দেখুৱাই দিছোঁ যে কোন ঠাই যোৰহাটৰ টি গাৰ্ডেন হয়। টি গাৰ্ডেনে মাজে মাজে এনেকুৱা যোনটো সুন্দৰ ৰাস্তা থাকে, মানে ৰাস্তাটো দেখিয়ে ভাল লাগে, একদম দীঘলীয়া একদম দীঘলীয়া ৰাস্তা থাকে, একদম সুন্দৰ থাকে। আৰু গছ গছ চাওক না আপোনালোকে, ইমান ধুনীয়া লাগিছে গছবোৰ দেখি দেখিছে, ইমান সুন্দৰ লাগিছে গছবোৰ দেখি, একদম বিউটিফুল লাগিছে নহয়। গছ মানে চুটো পোৱা নাযায় ৰিয়েল। এবাৰ আপোনালোকে আহক, এনেকুৱা ঠাই উপভোগ কৰক। টি গাৰ্ডেন ইমান ধুনীয়া লাগিছে, চাইল্ড বিউটি বুলি কৈ দিব চাইল্ড আহক। মই এই বাগানখনৰ সম্পূৰ্ণ লগত বিউটি আপোনাক দেখাম যে টি গাৰ্ডেনত। ঠিক আছে বন্ধুসকল, উপভোগ কৰক আমাৰ এই টি গাৰ্ডেন। আহক, মই সম্পূৰ্ণ ডিটেইলছ আপোনাক আজি এইটো দেখুৱাই।
তেন্তে বন্ধুসকল যদি চাই ভাল লাগিলে ভিডিওটো তেন্তে আমাৰ চেনেলটো সাবস্ক্রাইব কৰিব নাপাহৰিব থ্যাংক ইউ ফর ৱাচিং